Prideest Entertainment presents. এখেতক খানৰ ওচৰলৈ লৈ যাওক। Yes sir. এই কাগজখন দি লিখা মেলা কৰাই সাগৰ নামৰ আসামিজনক পঠিয়াই দিবলৈ কব। Okay sir. 1 মিনিট। চৌধুৰী পৰিয়ালৰ ল'ৰাক আপুনি দুবাৰ কৈ আসামি বুলি ক'লে। তৃতীয়বাৰ যাতে এই ভুলটো নকৰে। মোৰ হাজবেণ্ডক যিহেতু কোনে ক্ষমা নকৰে। মুকনো কোনে ভাল চকুৰে চাব। তোমাক সকলোৱে ভাল চকুৰে চাই লিজা। তুমি বৰ ভাল ছোৱালী। সাগৰৰ বাবে তোমাৰ নিচিনা ছোৱালী এজনী পোৱাটো আমাৰ সৌভাগ্য। তাক এতিয়া থানাতে থাকিবলৈ দিবিনে? থানাত থাকে, মন্দিৰত থাকে, এইটো তাৰ ইচ্ছা। কিন্তু দিবাকৰ হাজৰিকাৰ ভেৰনীয়া গুণ্ডাৰ কাৰণে এই প্ৰমথে চৌধুৰীয়ে একো নামাতে। মা, কি হ'ল? মই কিমান মাতি আছো শুনা নাই? মই ইয়াতে আছো দেখা নাই নেকি? এইবোৰ কি হৈছে মা? কোনবোৰ? ঘৰখনত চলি থকা প্ৰব্লেমবোৰৰ কথা কৈছো। সৰু সুৰাৰ এটা ভুলৰ কাৰণে গোটেই ঘৰখনে যেন তেওঁৰ ওপৰত বিদ্ৰোহে কৰিছে। বিদ্ৰোহ? কোনে বিদ্ৰোহ কৰিলে? বিদ্ৰোহ নহয়নো কি, আজি 4-5 দিন ধৰি খুৰা কোনেও মা দেখাৰ দিয়া নাই, আৰু এইফালে খুৰীয়েও। খুৰীয়েৰে খুৰীয়েৰে কি কৰিলে? ঘৰ এৰি গুচি যাম বুলি কৈছে আইতাক। আৰু মই আচৰিত হৈছো, দেউতাও একেবাৰে নিৰৱ ভূমিকা পালন কৰিছে কিয়? আৰু তুমিও? মই কি কৰিব লাগে? কি কৰিব লাগে মানে, বিষয়টোত হস্তক্ষেপ কৰা, চেপ্টাৰটো ক্লোজ কৰিব পাৰা ন? নোৱাৰো। মই একো কৰিব নোৱাৰো। কিয় নোৱাৰা মা? তুমি আৰু দেউতা এইখন ঘৰৰ মেইন মানুহ। কাইলৈ ককা আৰু আইতাৰ অবিহনে তুমি আৰু দেউতাইটো একাশ নামৰ ঘৰখনৰ কৰ্তৃপক্ষ হবা। তেনে কথা মনলৈও নানিবি। আমি কোনোদিনে এই আকাশৰ কৰ্তৃপক্ষ হ'ব নোৱাৰোঁ। দেউতা, মই বা তই এই আকাশৰ তলত কিছুদিনৰ বাবে আশ্ৰয় লোৱা আশ্ৰয় প্ৰাৰ্থী মাথোঁ। মা, আৰু শুন, তই এইখন ঘৰৰ ভিতৰৰ কথাত সোমোৱাৰ কোনো দৰকাৰ নাই। কিয় দৰকাৰ নাই মা? এইখন জানো মোৰ নিজৰ ঘৰ নহয়। নহয়, এইখন তোৰ, মোৰ আৰু দেউতাৰ ঘৰ নহয়। এইখন প্ৰমথ চৌধুৰীৰ ঘৰ, তেওঁলোকৰ পুত্ৰেকহঁতৰ ঘৰ, তেওঁলোকে মাত্ৰ আশ্ৰয় দি ৰাখিছে আমাক। মা, তই জাননে নাজান যে তোৰ দেউতাৰক ৰাস্তাৰ পৰা তুলি আনি ইয়াতে আশ্ৰয় দিয়া হৈছিল বুলি? কিন্তু দেউতা, তুমি বা মই এইখন ঘৰক কোনো দিনেই লোকঘৰ বুলি ভবা নাই। কিন্তু আমাক ভাবে। প্ৰমথে চৌধুৰীৰ পুত্ৰ আৰু বোৱাৰীয়ে আমাক লোকৰ বুলি ভাবে। আমাক বাৰে বাৰে মনত পেলাই থাকে যে এইখন ঘৰত দেউতাৰ কোনো অস্তিত্বই নাই। তেন্তে দেউতা ককাৰ কোনো নহয়? মই ককা আৰু আইতাৰ কথা কোৱা নাই অ, মই বাকীবোৰৰ কথাহে কৈছো। ককা আৰু আইতা আমাৰ বাবে ভগৱান। মা, বেলেগৰ কথাত লাগি জানো ভগৱানৰ পূজাত অৱহেলা কৰিব পায়। দেউতা এই কথাটোকে কৈছে, কোনোবাই আমাক তিৰস্কাৰ বিদ্ৰোহ কৰিলেও ভগৱানৰ আৰাধনা আমি কৰিবই লাগিব। কোনোবাই নিন্দা কৰিলে বুলিয়েই ভগৱানক এৰি আমি মন্দিৰ ত্যাগ কৰি গুচি যাব নোৱাৰো। এতিয়া আমাৰ কি হ'ব মা? এতিয়া দেউতাৰ তোৰ ওপৰতে সকলো আশা। তই পৰীক্ষাত পাছ কৰিলে কিবা এটা সংস্থাপন হ'ব। তোৰ কিবা এটা গতি লাগিলেহে হেনো দেউতাৰে কিবা এটা সিদ্ধান্ত ল'ব। কি সিদ্ধান্ত ল'ব? কি সিদ্ধান্ত লৈ নাজানো।
কিন্তু দেউতারে একান্ত আশারে তুলে বাচ্চা আছে। তুই দেউতার আশাব পূরণ করবি নে? করিম মা, মই সকলোরে আশা পূরণ করিম। যিখন আকাশৰ তলত আমি আশ্ৰয় লৈ আহিছোঁ সেইখন আকাশ মই কেতিয়াও ভাঙি যাবলৈ নিদো মা। এই আকাশেই আমাৰ ঠিকনা হৈ থাকিব। আমি সকলোৱে মিলিজুলি ইয়াতে থাকিম মা। যিজন মানুহক ভৰসা কৰি মই এখন ঘৰলৈ আহিছিলো সেই মানুহজনে যদি ঘৰখনত বিশ্বাস হেৰুৱায় তেতিয়াহলে এই ঘৰখনত মোৰ অস্তিত্বই কত থাকিব? অস্তিত্ব চৌধুৰী বংশৰ কোনো এটা প্ৰাণীকেই মই অস্তিত্বহীন হবলৈ নিদিওঁ। তুমি সম্পূৰ্ণ মৰ্যাদাৰে এইখন ঘৰৰ বোৱাৰী হৈ থাকিবা। মই প্ৰথমতে কাৰোবাৰ পত্নী, তাৰ পাছতহে বোৱাৰী। মই যাৰ পত্নী তেওঁৱে এই ঘৰখনত অস্তিত্ব হেৰুৱাইছে। সাগৰে নিঃসন্দেহে বেয়া কাম কৰিছে। অকল বেয়া কামেই নহয়, তেওঁ এই ঘৰখনত এক অপৰাধ কৰিছে। আৰু এজন অপৰাধীৰ পত্নী হৈ মই এইখন ঘৰত থাকিব নোৱাৰোঁ দেউতা। তুমি থাকিব লাগিব, ক'তো যাব নোৱাৰা তুমি। আপুনি জানো সাগৰক ক্ষমা কৰি দিব পাৰিব? মোৰ শত্ৰুপক্ষৰ লগত কাম কৰা মানুহক মই কেতিয়াও ক্ষমা কৰিব নোৱাৰোঁ। তেনেহলে মোকো বাধা নিদিব। তুমি ঘৰ এৰি যোৱাৰ কথা মনৰ পৰা বাদ দিয়া। তেন্তে আপুনি সাগৰক ক্ষমা কৰি দিয়ক দেউতা। মোক তুমি এনেকুৱা সংকটত নেপেলাবা লিজা। ঠিক আছে, মই আপোনাক জোৰ নকৰোঁ দেউতা, কিন্তু এইটো মোৰ শেষ সিদ্ধান্ত। মোৰ হাজবেণ্ডক ক্ষমা নকৰিলে মই এইখন ঘৰত থাকিব নোৱাৰোঁ। And that's fine. Roba. Yeah, Lijare policy. তাই দেউতাক ইমোশনেলি ব্ল্যাকমেইল কৰি নিজৰ স্থান গপগপিয়া কৰি লৈছে। তুমি বাৰু সব কথাতে সার্থক কিয় দেখা পাও? সার্থ আছে কাৰণে দেখা পাও। লিজাই হাহু হহুৰৰ সেৱা কৰিবলৈ এখন ঘৰলৈ অহা নাই। তাই এদিন আমাৰ সকলো গ্ৰাহ কৰিব চাবা। আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণ টি, চেভলন এণ্টিছেপ্টিক লিকুইড আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ' মাই গড। মিউজিক ইজ মাই সোল, কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে। মই খুব এম্বিচিয়াছ নাছিলোঁ, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে। এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত? মই আপোনাক জোৰ নকৰোঁ দেউতা, কিন্তু এইটো মোৰ শেষ সিদ্ধান্ত। মোৰ হাজবেণ্ডক ক্ষমা নকৰিলে মই এইখন ঘৰত থাকিব নোৱাৰোঁ। এণ্ড দেটছ ফাইনেল। ৰবা, ঠিক আছে, তোমার কারণে বড় মই সাগরক ক্ষমা করে দিছো। যদিও সাগরে এইখন ঘরের ওসরত অক্ষমণীয় অপরাধ করেছে তাক মই ক্ষমা করে দিছো। একমাত্র তোমার বাবে মোর ইচ্ছার বিরুদ্ধে গৈ মই তাক ক্ষমা করে দিছো। কিন্তু এই শেষবার ইয়ার পাছতো যদি কম পাও সি দিবাকরের লগত সম্পর্ক করেছে তেন্তে তাক মই দুনায় ক্ষমা করে দিব নোৱাৰিম। হব দেউতা, মই যেনেকৈ নহক সাগরক দিবাকর হাজরিকার পৰা আঁতৰাই আনিম। সেইটো হলে তো সকলোৰে মঙ্গল। সকলোৰে মঙ্গল হওয়া কামেই মই করিম, কেবল আপনার আশীর্বাদ থাকিলেই হল।
দেউতা রাজেও আর মানু আর দে লিজার কথাতে সাগর ইমান ডর দুঃখ এটা এনে এড়ি লাগেনে মানুষে ভুল করে সেইবলি সরুয়ে করা ভুল এটাকে আমি ধরে থাকলে হব জান এয়া সরু ভুল বলে এড়ি দিব নয় নয় সাগর এনে কামে ঘরখনকে তো ধ্বংস করব সাগরক ক্ষমা করে নিদিয়া হলে ঘরখন ধ্বংস হল এটা মই জানো নহয় এয়া লিজারে পলিসি তাই দেউতাক ইমোশনালি ব্ল্যাকমেইল করে নিজের স্থান গপগপিয়া করে লৈছে তুমি বারু সব কথাতে স্বার্থ কিয় দেখা পাও স্বার্থ আছে কারণে দেখা পাও লিজাই শাহু শহুরর সেবা করবলে এখন ঘরলে অহা নাই তাই এদিন আমার সকলো গ্রাস করব সাবা গ্রাস করু বলে গ্রাস করব পারিবনে আমি কি চকু মুড়ি বহি থাকিম চকু মেলি থাকিলেও তুমি একো দেখা নোপা মই কই দিলো কিন্তু লিজাই সকলো গ্রাস করার আগতে আমার মানুষ এটাক বিজনেসত ইনভলভ করাব লাগিব আমার মানুষ আমার মানুষ মানে কোন আমার কোন বিজনেসত ইনভলভ হব তুমি না মই নে সুগন্ধা সুমির বিয়াখন সোনকালে পাতি জয়াইক আমার তরফৰ পৰা ব্যৱসায়ত সোনকালে জড়িত করা তুমি বৰ তল খাপৰ কথা চিন্তা কৰা হে এ সুত থাকা হে এনে একেবাৰে ওপৰ খাপত চিন্তা কৰা জন উলাইছে তুমি ওপৰ খাপত চিন্তা কৰি থাকোতেই কোনোবাই তলেৰে সব হৰকাই নিব সুমিয়ে ঠিক কৰি থোৱা লৰালৈ তাই সোনকালে বিয়া দিয়াৰ ব্যৱস্থা কৰা তুমি তাৰ নাম মোৰ আগত নলবা কোনো সংস্থাপন নথকা লৰাটালৈ মোৰ ছোৱালীক কেতিয়াও বিয়া নিদিওঁ সংস্থাপন থকা লৰা আহি বিজনেছ কৰিবহি নেকি তোমাৰ সাধাৰণ স্বার্থ এটাৰ কাৰণে ছোৱালীজনীৰ ভৱিষ্যতটো ধ্বংস কৰাৰ পৰিকল্পনা নকৰিবা কি সাধাৰণ স্বার্থ চৌধুৰী কোম্পানীজৰ এই বৃহৎ ব্যৱসায় সাধাৰণ স্বার্থ এয়া এক বৃহৎ স্বার্থ আৰু বৃহৎ স্বার্থৰ বাবে কিবা এটাটো কম্প্ৰমাইজ কৰিবই লাগিব কোনো যুক্তি তৰ্ক দি মোৰ প্লান বৰবাদ নকৰিবা মই যি কৰো তাত সাপোর্ট কৰি যাবা মুঠতে দেউতাৰ এই সম্পত্তিৰ সমান ভাগ আমিও পাব লাগিব কোনো লিজা কোনো সমৰকে এই সম্পত্তি অকলে ভোগ কৰিবলৈ দিয়া নহয় কোনো কাৰণত নহব এটা এটাকৈ বাটৰ সব গাইড আঁতৰাব লাগিব সমৰ অমৰ সমৰ পুতেক কাকো এইখন আকাশত থাকিবলৈ দিব নোৱাৰি সব যাব লাগিব এতিয়া মোৰ ফাৰ্ষ্ট টাৰ্গেট হৈছে তোমাৰ মৰমৰ সৰু বৈৰাৰ ভাবি যোৱাই মিউজিক ইজ মাই চোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত তোমাৰ কি হৈছে লিজা তুমি ঘৰ এৰি যাব ওলাইছা বোলে লিজা আই এম টকিং টু ইউ আনসার মি হ্যাঁ ওলাইছিলো কি হল তাতে কি হল মানে আরে মই এনেকুৱা এটা সিচুয়েশনত তুমি মোক এৰি থৈ যাব ওলাইছা তোমাক এৰি থৈ যাম বুলি কোনে ক'লে মই ঘৰ এৰি থৈ যাম বুলিহে কৈছিলোঁ কিন্তু এতিয়া সেইটো কেঞ্চেল হ'ল কেঞ্চেল হ'লেও ভাবিছিলাতো মই ভালকৈ জানো যে মোৰ ক্ৰাইচিছ সিচুৱেশ্যনত মোক এই ঘৰখনত কোনোৱে হেল্প নকৰে ভাবিছিলোঁ তুমি আছা তুমি মোক ছাপোৰ্ট কৰিবা আৰু তুমিয়ে মোক এৰি থৈ এ ৰ'বাহে ইমান চেণ্টি দিব নালাগে সাগৰ মই এইবোৰ তোমাৰ কথা ভাবিয়ে কৰিছোঁ মোৰ কথা ভাবি অঁ তোমাৰ কথা ভাবি মই ঘৰ এৰি থৈ যোৱা চেণ্টি নিদিলে বুঢ়াই তোমাক এক্সকিউজ কৰিলেহেঁতেনে বাৰু যেনে তেনে ইম'চনেল ড'জ এটা দি তোমাৰ মেটাৰটো ছল্ভ কৰি থৈছোঁ এতিয়া তুমি আৰু একো উল্টা পুল্টা কাম নকৰিবা মই কৈ দিছোঁ মই কৰোঁ বুলি একো নকৰোঁ কিন্তু মোৰ ভুল হৈ যায় হৈ যোৱাৰ পাছত মই কি কৰিব পাৰোঁ সোহাগৰ আমি প্ৰতিটো খোজতে সাৱধান হ'ব লাগিব অন্ততঃ তোমাৰ দেউতাৰ সকলোখিনি আমাৰ হাতলৈ নহালৈকে আমি খুব সাৱধানে চলিব লাগিব তোমাৰ বা মোৰ এটা সৰু ভুলে আমাক চৌধুৰী কোম্পানীজৰ পৰা আউট কৰি দিব পাৰে তেতিয়া তুমি একো কৰিব নোৱাৰা ডাঙৰে মোক এক্সকিউজ কৰিছেনে নাই স্বয়ং প্ৰমথে চৌধুৰীয়ে তোমাক ক্ষমা কৰাৰ পাছত আৰু কালৈ ভয় কৰিব লাগিব সমৰ চৌধুৰীটো লোকৰ মানুহ
তোমার নিজের ককায়েরা অমর চৌধুরীকে মই কেয়ার নকৰো। এটা এটাকৈ বাটৰ সব গাইড আঁতৰাব লাগিব। সমৰ অমৰ সমৰ পুতেক কাকো এইখন আকাশত থাকিবলৈ দিব নোৱাৰি, সব যাব লাগিব। এতিয়া মোৰ ফাৰ্ষ্ট টাৰ্গেট হৈছে তোমাৰ মৰমৰ সৰু বয়েৰাৰ ভাবি জয়। কোন ভাবি জয়? যাক লৈ তোমাৰ স্মৃতি বয়েৰাই আমাৰ ব্যৱসায়ৰ অংশীদাৰ হোৱাৰ সপোন দেখিছে। চাই থাকা, তাক মই এনেকৈ আঁতৰাম যে সি এইখন ঘৰৰ গেটখনো পাহৰি যাব। সুগন্ধা মানে মই তাইৰ ফ্ৰেণ্ড প্ৰিন্স। তাই মোক মাতি পঠিয়াইছিল, মানে তাইৰ মাকে মাতিছিল। নাই মতা, সুগন্ধাই তোমাক মতা নাই, তোমাক মইহে মাতিছিলোঁ। আগতে মই তোমাক এবাৰ মাতিব কৈছিলোঁ, কিন্তু তুমি নহাৰ বাবে মাকে মতা বুলি মই সুগন্ধাক ক'বলৈ শিকাই দিছিলোঁ। তাৰমানে সুগন্ধাই মোক ফাঁকি দিলে? কিনো ডাঙৰ কথাটো হ'ল, তুমিতো আজিলৈকে সুগন্ধাক ফাঁকি দি আহিছা। সৰি, মই সুগন্ধাৰ খুৰীয়েক। জানো আপুনি নতাশাৰ বায়েক। নতাশা মোৰ ভাল ফ্ৰেণ্ড। তোমাৰ দেখিছোঁ বহুত ফ্ৰেণ্ড আছে, মানে মই ছোৱালী ফ্ৰেণ্ডৰ কথা কৈছোঁ। সুগন্ধা, নতাশা, আৰু কোন কোন আছে? থকাত বহুত আছে, কিন্তু সুগন্ধা আৰু নতাশা মোৰ বেছি ক্লোজ। নতাশাক মোৰ বেষ্ট ফ্ৰেণ্ড বুলি ক'ব পাৰোঁ। আৰু সুগন্ধা, সুগন্ধাৰ লগত তুমি যি ৰিলেশ্যন কৰিছা সেই বিষয়ে কথা পাতিবলৈ মই তোমাক মাতি পঠিয়াইছোঁ। এইখিনি কথা পাতিবলৈ সুগন্ধাৰ দেউতাকে মোক অথৰিটি দিছে। ব'লা, লোনতে বহি তোমাক ক'বলগীয়া কথাখিনি মই ক্লিয়াৰ কৰি দিওঁ। আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ এছে কমাল কে বাল কি সব কহে ও মাই গড।